ময়া দক্ষণী প্ৰকৃতি চুৰিয়টো চচৰাচৰাম মোৰ অবিহনে এটা গছৰ পাতো নলৰে বুলি কৈছে অ' হেৰি অঁ ৰাম যদি গছৰ পাতো নলৰে তেনেহ'লে আপুনি মই গোটেই বিশ্ব ব্ৰহ্মাণ্ডটো কাৰ দ্বাৰা পৰিচালনা হৈ আছে এই কথাটো আমি ক'ত পাম ভগৱন্তৰ ভক্তিৰ কৃপাৰ পাত্ৰ যেতিয়া হ'ম তেতিয়া আমি এই তত্বটো গম পালে মানে কি হ'ব এতিয়া আমি বহুতে এই তত্বটো নজনাৰ কাৰণে মই কৰিছোঁ এই ভাৱনাটো অহংমন্ম ভাৱ আমাৰ মানুহবিলাকৰ দেখা পোৱা যায় ময়েই কৰিছোঁ মোৰ দ্বাৰাই এই কামবিলাক হৈছে হয়নে প্ৰভু বেয়া নাপাব মই আঞ্চলিকৰ সভাপতি বেয়া নাপাব তাঁতি বাপ বাকাৰক তাঁতি বাপেৰ নিচিনা পাঠক নাই এই যে অহংমন্ম ভাৱবিলাক যে আমাৰ উৎপন্ন হৈছে কিহৰ কাৰণে হৈছে যে ইয়াৰ মূলতে কাৰণ আমি এই ঈশ্বৰ তত্ত্ব যি পৰম সপ্ৰেম বা প্ৰেম ভক্তিটো আমি উপলব্ধি নকৰাৰ কাৰণে এই অহংভাৱটোৰ কাৰণে ভগৱন্তই আমাক মায়াৰে আৱৰিত কৰি ৰাখিছে এই মায়াৰ পৰা আপুনি মই কেনেকৈ বাচিম কেনেকৈ মুক্তি হ'ম যেতিয়া আমাৰ ভগৱন্তৰ প্ৰতি আমি ভগৱন্তক আমি সংবন্ধ কৰিম ৰিলেশ্যন কৰিম এতিয়া আমি ভগৱন্তৰ লগত সং্বন্ধ ৰাখিব লাগিব যেনেকৈ গোপীসকলে কেনেকৈ সং্বন্ধ ৰাখিছিল হয়নে বাৰু গোপীসকলে ভগৱন্তক সপ্ৰেম ভক্তিৰ যোগেদি প্ৰেম ভক্তিৰে সংবন্ধ ৰাখিছে হয়নে বাৰু তো আমি জীৱআত্মাবিলাক সং্বন্ধ ভগৱন্তৰ লগত কৰিব লাগিব গোপগোপীসকলে সখাৰূপে ভগৱন্তক সংবন্ধ কৰিছে কাম কুৰুতো লো মো দম্ভ অহংকাৰ এইবিলাক আপোনালোকৰ আমাৰ সকলোৰে আছে থাকিবই কোনো মিতাব নোৱাৰে কিন্তু এইবিলাক যদি আপুনি এই সংসাৰত লগাব তেনেহ'লে এইটোৱেই হৈছে মায়া আৰু কাম ক্ৰুদ লোভ মু দম্ভ অহংকাৰবিলাক যদি আমি কৃষ্ণক অৰ্পণ কৰিব পাৰোঁ কৃষ্ণক চৰণত লগাব পাৰিলেই আমি মায়াৰ পৰা মুক্ত হ'ব পাৰোঁ কৃষ্ণ বোলে কেনেকৈ মুক্ত হ'ব পাৰোঁ ভগৱন্তক যদি ক্ৰোধভাৱেও যদি ভাবে যদি বৈৰীভাৱেও যদি চিন্তা কৰে শত্ৰুভাৱে হয়নে বাৰু বোলে শত্ৰুভাৱেও যদি কৃষ্ণক ভজে কৃষ্ণৰ চিন্তা কৰে তেনেহলে তেওঁ মুক্তি হব কোনোবা যদি বোলে প্ৰেমিক হিচাপে বোলে কাম ভাবে আটাইতকৈ দুৰ্গু বেয়া ব্যৱস্থাটো হৈছে কাম ভাৱনা কামাটোৰ হৈ কিনে গোপীসকলে বিষয়ৰ সংসাৰত তেওঁলোকৰ এই মনটো আসক্তি নকৰি তেওঁলোকে কি কৰিলে কৃষ্ণতে অৰ্পণ কৰিলে কৃষ্ণকে স্বামী হিচাপে পাবলৈ চেষ্টা কৰিলে তেতিয়া কি হল গোপীসকলেও কৃষ্ণৰ সেই পৰম ভক্তি লাভ কৰিলে হয়নে বাৰু শিশুপাল ৰাৱণ এই কংস ইত্যাদি ইত্যাদি বৈৰীভাৱে চিন্তা কৰিছিল কিন্তু ভগৱন্তক লাভ কৰিলে গতিকে বাপাইসকল আমাৰো এই মনটো কাম কুদুমু দম্ভ অহংকাৰ আমাৰ আছে থাকিবই কোনো এইটো দলিয়াই খুলি দিয়া বস্তু নহয় পেলাই দিয়া বস্তু নহয় এই সংসাৰত এই মাই এই শৰীৰটোত আমাৰ আছে কিন্তু এইবিলাক বস্তু আমি কৃষ্ণত অৰ্পণ কৰিব লাগিব মনেৰে আমি যদি ভগৱন্তক প্ৰেমভাৱে যদি ভক্তি কৰোঁ শত্ৰুভাৱে ভক্তি কৰাজন যিটো আনন্দ পাইছিল সাৰুপ্য লাভ পাইছে কৃষ্ণৰ চৰণ কমলত গৈ নিজৰ কৃষ্ণৰ নিচিনাৰ সুবহু ৰূপ পাই গ'ল কিন্তু আমি যদি প্ৰেমভাৱে ভগৱন্তৰ ভকতি কৰিম তেনেহ'লে তেওঁ তাতোতকৈ বেছি আনন্দ লাভ কৰিব গতিকে এই ভাগৱত বেলেগকৈ আপোনালোক ক'ৰ পৰা আহিছিল কেনেকৈ আহিছিল কোনে কাক গাইছিল এইবিলাক আমি আপোনালোকৰ মাজত ক'ব নাযাওঁ কাৰণ এইবিলাক তত্ত্ব আপোনালোক জানেই যে বৈকুণ্ঠশাস্ত্ৰ কেনেকৈ আহিছিল পৃথিৱীলৈ কেনেকৈ পৃথিৱীত প্ৰচাৰ হৈছিল বোলে কোনে প্ৰচাৰ কৰিছিল আৰু কোনে কোনে ইয়াৰ লা ফল পাইছিল হয়নে বাৰু পূৰ্বতে নাজানেই কেৱেই পৃথিৱীত শোকদেৱে কলি যুগে কৰিলা প্ৰচাৰ বিচাৰি নিশ্চয় কৰি পিয়া আক কৰ্ণ ভৰি মহামহাভাগ্য আছে যাৰ যাৰ মহাভাগ্য আছে সেইসকলে ইয়াৰ পাণ কৰিব পাৰিবই আৰু তেওঁক বাধা দিব নোৱাৰে তেওঁ নিজে নিজে আহি যাব বুজি পাইছেনে কথাটো বাপাইসকল সেইকাৰণে আমি এই কলি যুগত এই মহাভাগৱত বস্তুক লাভ কৰিম যুগ হৈছে চাৰিটা সত্য তেৰটা দাপৰ আৰু কলি এতিয়া আমি কোনটো যুগত কি কাম কৰিলে আমাৰ এই ছবিশ তত্ব দেহাটো এই আত্মতত্ত্ব দেহাটো আত্মাত যি সোমাই আছে চৌবিশ তত্বৰে দেহাটোত আত্মা সোমাই কিনি আমাক পৰিচালনা কৰি আছে আমি অনেক অনেক যোনে ভ্ৰমণ কৰাৰ পিছত কৃষ্ণ কৃপা কৰি আমাক এই মনুষ্য শৰীৰটো দিছে মনুষ্য শৰীৰটোৰ বাকীবিলাক শৰীৰ পাইছিলোঁ সেইবিলাকৰ সংস্কাৰবিলাকো আমাৰ মাজত সোমাই আহিছে এতিয়া এই সংস্কাৰবিলাকক আমি আঁতৰাবৰ কাৰণে কি কৰিব লাগিব তো সেইকাৰণে মানুহ সনাতন ধৰ্মত ষোল্লটা সংস্কাৰ হয় নিয়ম মতে বেদৰ মতে দেই ষোল্লটা সংস্কাৰ হয় প্ৰথম সংস্কাৰটো গৰ্ভ সংস্কাৰ তাৰপিছত নাম সংস্কাৰ জাত জাতকৰ্ম সংস্কাৰ এনেকুৱা সংস্কাৰবিলাক আছে একেবাৰে অন্তিম সংস্কাৰ বুলি কোৱা হয় মানে যেতিয়া এই শৰীৰটো চিতাত দাহ কৰি দিয়ে সেইটো হৈছে অন্তিম সংস্কাৰ দিবাহ সংস্কাৰো আছে অনেক অনেক সংস্কাৰ আছে কিন্তু আমি এই সংস্কাৰবিলাক আমি আমাৰ যে গুৰু পৰিচয় হয় কৃষ্ণক আমাক যেতিয়া আশ্ৰয়সকলে চিনাকি কৰি দিয়ে সেইটোৱে হৈছে আমাৰ সংস্কাৰ আমাৰ সংস্কাৰ হৈ গ'ল জীৱবিলাকৰ কৃষ্ণত যেতিয়া শৰণ হৈ গ'ল তেতিয়াই জীৱবিলাক ষোল্লটা সংস্কাৰ লাভ কৰিব পাৰিলে অ হৰি অ ৰাম বোলে আপোনালোকৰ আমাৰ ষোল্লটা সংস্কাৰ বেদৰ মতে নাই হোৱা বোলে বেদৰ মতে আমাৰ নাই হোৱা কিন্তু ঈশ্বৰ কৃষ্ণৰ আজ্ঞাত হৈছে আৰু বেদৰ মূল ৰহস্য কোন বোলে বেদৰ মূল গোপুত ধনটো কোন বোলে নাৰায়ণ ভগৱান কৃষ্ণ গতিকে আমাৰ যেতিয়া শৰণ হৈ গ'ল তেতিয়া আমি ঈশ্বৰৰ ষোল্লটা সংস্কাৰ আমাৰ শেষ হৈ গ'ল এতিয়া অন্তিম সংস্কাৰটো আমাৰ শুদ্ধভাৱে আমাৰ হ'ব কাৰণ ভকতে যেতিয়া আপোনাক চিতাত জুই লগাই চিতাত জুই লগাই দিব এই শৰীৰটো ভকতৰ স্পৰ্শ হৈ যোৱাৰ লগে লগে পবিত্ৰ হৈ যাব হয়নে বাৰু গতিকে এই ষোল্ল সংস্কাৰো আমাৰ হৈ গ'ল হৈ যাব সম্পূৰ্ণ কিন্তু এতিয়া আমি কৰিবলগীয়া কৰ্মটো কি যে আত্মাত পৰমাত্মা ভগৱন্ত আছে এই উপলব্ধিটো আমি কৃষ্ণতত্বক লাভ কৰিছোঁ শ্ৰৱণ কীৰ্তনৰ মাধ্যমত ভগৱন্তক বুজি পাব লাগিব আমি ক'ৰ পৰা আহিলোঁ মই এই সংসাৰত থাকি এই সংসাৰত থাকি মোৰ কৰণীয় কৰ্মটো কি কি কাম কৰিলে আমি এই আত্মতত্বটোক তেওঁৰ ওচৰলৈ আচল যিটো ঠিকনা য'ৰ পৰা আহিছিলোঁ আমি সেই কৃষ্ণতত্বত বিলীন কৰিব পাৰিম মই ক'ৰ পৰা আহিছিলোঁ ক ক'লৈ যাব লাগিব এই যেতিয়া মোৰ এই দেহটো এই শৰীৰটো ইয়াত বিলীন হ'ব পঞ্চভূত শৰীৰটো আমাৰ আত্মতত্বটো ওলাই ক'লৈ যাব আমাৰ মূল এড্ৰেছটো কি এই তত্বটো আমি উপলব্ধিৰ কাৰণে আজি ইয়াত সাধু সং কৰিছোঁ বাপাইসকল সেইকাৰণে এই ভাগৱত শ্ৰৱণ কীৰ্তন কৰিছোঁ এই কৃষ্ণতত্বক জানিবৰ কাৰণে সেইকাৰণে পদবন্ধে আমাক কৈছে যে সেই কৃষ্ণতত্বক জানিবলৈ হ'লে কি কৰিব লাগিব যে জয় জয় কৃষ্ণ কৃপা মই মহেশ্বৰ যাৰ আজ্ঞা হিৰে বহে ব্ৰহ্মা হৰি হৰ যিজন সুপ্ৰিম যি অনন্ত কোটি ব্ৰহ্মাণ্ডৰ পৰম অধিকাৰী সেইজন শ্ৰী ভগৱন্ত কৃষ্ণ চৰণ কমলত শৰণাপন্ন হ'ব লাগিব ভগৱান কৃষ্ণই কৈছে সেই অৰ্জুন মোৰ মায়াৰ পৰা তুমি নিবৃত্তি পাবৰ কাৰণে কি কৰিব লাগিব সেই অৰ্জুন মা মে ব প্ৰপদন্তে মায়া মে তম তাৰন্তীতে মোৰ ওচৰত তুমি শৰণ ল'ব লাগে আশ্ৰয় ল'ব লাগিব এতিয়া জীৱই যেতিয়ালৈকে কৃষ্ণ চৰণত শৰণ নলয় আশ্ৰয় নলয় তেতিয়ালৈকে কিন্তু তেওঁ জীৱ মুক্তি হ'ব নোৱাৰে সেইকাৰণে শৰণটো আমাৰ মূল বস্তু আমি সংসাৰত শৰণ লৈ কিনে লাভ নাই শৰণ কেৱল আমাৰ আপোনাৰ ক'ত হ'ব লাগিব কৃষ্ণৰ কৃষ্ণৰ চৰণ কমলতে হ'ব লাগে এতিয়া বহুতে কয় বোলে বাপ আমাৰ শৰণ হৈছে নে বোলে ক'ত হৈছে বোলে বহুত ডাঙৰ সত্ৰ এটা আছে মাজুলীত হা সেই মাজুলীৰ সত্ৰটোত বোলে আমাৰ শৰণ হৈছে হয়নে বাৰু বহুতে কয় এতিয়া বোলে শৰণ হৈছে বোলে শৰণ আমাৰ হৈছে বোলে তহঁতৰ বোলে সত্ৰতে হৈছে আমাৰ বহু ডাঙৰ বোলে সমাজ এখন আছে ভাগৱতী সমাজ আমাৰ ভাগৱতী সমাজত শৰণ হৈছে এনেকুৱা ভাৱনা আছে আছেনে আৰু বহুতে গৈ বোলে তোমালোকৰ ভাগৱতী সমাজত শৰণ হৈছে বোলে তোমালোকতকৈ ডাঙৰ শৰণটো আমাৰ বোলে কি বোলে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বোলে ডাঙৰ মহান অনুষ্ঠান এটা আছে তাত আমাৰ শৰণ হৈছে এতিয়া বোলে কি হ'ব এতিয়া বোলে বেলেগ একো কৰিব নালাগে আমি মাত্ৰ বৈকুণ্ঠৰ বোলে জখলাটো লাগি আছে আমি বাছ উঠিলেই বৈকুণ্ঠলৈ পাই যাম অ হেৰি ডাইৰেক্ট আৰু উঠিলেই ভৰি দিলেই বৈকুণ্ঠত পাই যাম এই ভাৱনাটো আমাৰ আছে আছেনে কিন্তু শৰণ সেইটো নহয় বাবাইসকল ভগৱন্তৰ চৰণত বহুতে ভাবে যে সংঘত শৰণ হৈছে কোনোবা এজন আশ্ৰাৰ্যৰ ওচৰত শৰণ হৈছে সেইটো নহয় জীৱতত্ব আপোনালোক আমি সকলোৱে কেৱল মাত্ৰ কৃষ্ণৰ ভগৱন্ত চৰণতে শৰণ হৈছে বুলি ক'ব লাগে কৃষ্ণৰ চৰণ কমলত আপোনালোকৰ আমাৰ সকলোৰে শৰণ হৈছে কাৰণ কৃষ্ণ চৰণত যেতিয়া কৃষ্ণৰ চৰণত যেতিয়ালৈকে শৰণ নহয় একান্তভাৱে কৃষ্ণ এক দেৱ দুশ হাৰী কাল মায়াদীৰো অধিকাৰী বুলি কৈছে সেইজন কোন কাল আৰু মায়াদীৰো অধিকাৰী কৃষ্ণবীণে শ্ৰেষ্ঠ দেৱ নাহি নাহি আৰ বুলি কৈছে সৃষ্টি স্থিতি অন্তকাৰী দেৱ তান্তৱীনে নাহি আনকেৱ জানিবা বিষ্ণুহে সমস্ত জগতে হাৰ সেইকাৰণে কৈছে ইয়াক যে এই কৃষ্ণতত্ত্ব যিজন মহাযুগ ঈশ্বৰ মহেশ্বৰ যি সকলোৰ হৃদয়ত বাস কৰিছে স্মিত ইদম এটিদম সকলোৰ হৃদয়ত যোনে বাস কৰিছে সেইকাৰণে আপোনাৰ গজেন্দ্ৰ যেতিয়া গ্ৰা গজেন্দ্ৰৰ কাহিনীটো আপোনালোক জানে গ্ৰা গজেন্দ্ৰৰ কাহিনীটো আপোনালোক নিশ্চয় শুনিছে ভাগৱততে আছে হস্তস্খণ্ডত হয়নে বাৰু তেতিয়া কি হ'ল গজেন্দ্ৰ নামৰ তাৰ আধ্যাত্মিক তত্ত্বও আছে আমি আধ্যাত্মিক তত্বলৈ নাযাওঁ ওপৰে ওপৰে আমি আপোনালোকৰ মাজত কথাটো প্ৰকাশ কৰিম গজেন্দ্ৰ নামৰ এটা হাতী গজৰাজ বুলি কৈছে যি মই মতালি হৈ কিনে পুত্ৰ পৰিবাৰ সহ সন্মানিতে তেওঁ ত্ৰিকুট পৰ্বতৰ ওচৰত সৰুবৰ এটা আছিলে সেই সৰুবৰটোত গজেন্দ্ৰিম গৰ্জেনত গ গজেন্দ্ৰ মানে হাতীটোৰ গৰ্জনতে সিংহও পলাই মানে দৌৰ মাৰে এনেকুৱা প্ৰতাপী গজেন্দ্ৰ পুত্ৰ পৰিবাৰক লৈ কিনি এটা পুখুৰীত মানে সৰুবৰত গা ধুবলৈ গৈছিল এই সৰুবৰটোৱে হৈছে এই সংসাৰ সাগৰখন আৰু এই হাতীটোৱেই হৈছে আমাৰ মনটো বুজি পাইছেনে কথাটো আমিও গজেন্দ্ৰৰ নিচিনা মই মতালিকৈ সংসাৰ যি সৰুবৰ আছে তাত আমি গা ধুবলৈ সোমাই আছো সোমাইছোনে আৰু এই সংসাৰ ভৱ সংসাৰত এদিন হ'ব মৃত্যুৰূপী যিটো গ্ৰাহ আমাক আপোনাক ধৰি লব ধৰিবনে মৃত্যুৰূপী যিটো গ্ৰাহ ধৰি ললে গজেন্দ্ৰক ধৰি ললে ধৰাৰ লগে লগে তাত থকা অনেক ক্ৰীড়া কৰি থকা আনন্দ ফূৰ্তি কৰি থকা পুত্ৰ পৰিবাৰ ধন টকা পইচা অশ্বৰ্য বিভূতিৰ মই মত্ত হৈ থকা আমি জীৱ তত্ত্ব আমাক গজেন্দ্ৰৰ লগত তুলনা কৰক গজেন্দ্ৰই মই মতালি হৈ কিনে যেতিয়া গা ধুই আছিলে পুত্ৰ পৰিবাৰক লৈ যেতিয়া গ্ৰাহ ৰূপে মৃত্যুটোৱে ধৰি ল'লে তাক লগে লগে পুত্ৰ পৰিবাৰবিলাক পাৰত উঠি গুচি গ'ল পাৰত উঠি কি হ'ল তেওঁলোক ওপৰৰ পৰা ছাই আছে গজেন্দ্ৰক মৃত্যুৱে ধৰি ল'লে গজেন্দ্ৰ চিঞৰ বাখৰ কৰিছে কিন্তু পুত্ৰ পৰিবাৰ ভাৰ্যা কোনেও গজেন্দ্ৰক ৰক্ষা কৰিব পৰা পাৰিছিল নে বাপাই মৃত্যুৱে যেতিয়া আপোনাক মোক ধৰি লব তেতিয়া আপোনাক মোকো কোনেও ৰক্ষা কৰিব নোৱাৰে সেইকাৰণে ভাগৱতে সিদ্ধান্ত দিছে কালৰূপী অজগৰটো আপোনাক মোক এই গিলিম এই গিলিম এতিয়াই গিলিম তেতিয়াই গিলিম হৈ আছে কোনদিনাখন আপুনি মই কালৰ গ্ৰাহত পৰিম কোনো ঠিক নাই কাৰণ এই সংসাৰখনত জীৱ স্বৰূপে আপুনি মই আহিলো আৰু কালৰ হাতত আপুনি মই সকলোৱে সোমাই আছো পৰি আছোঁ সেইকাৰণে আমি প্ৰাৰ্থনা কৰোঁ সকলোৱে প্ৰাৰ্থনা কৰিব দেই হে ব্ৰহ্মা আদি কৰি জীৱ যত হে ৰাম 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 হে মায়াক হৈ যাম যে আছো অ ঘুমতি যায় তুমিহে চৈতন্য অসনাতন অ ৰাম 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 হি ৰাম ৰাম ঐ আমি অচেতন নিথ য গায় ৰাম আমি অচেতন নিউক নাথ য গায় মহাপুৰুষ গুৰুজনাই এই প্ৰাৰ্থনাবিলাক এনেই লিখা নাই মহাপুৰুষ মাধৱদেৱে ঘোষাত প্ৰাৰ্থনাভাগ এনেই লিখা নাই ইয়াৰ তাতপৰ্য আছে বাপ আইসকল ব্ৰহ্মাকে আদি কৰি আমি আইসকলক কৈছোঁ দেই কৃষ্ণ আইসকল ব্ৰহ্মাকে আদি কৰি যিমান জীৱবিলাক বোলে মায়া শজ্য়াত বোলে ঘুমতি যায় বোলে চবে শুৱে আছে বুলি কৈছে আইসকলক কৈছোঁ যদি সকলো যদি শুৱে আছে তেনেহ'লে আমাক কোনে জগাব আমাক জগোৱাজন কোন বাৰু প্ৰশ্ন হয়নে বাৰু বৰাব যদি ব্ৰহ্মাকে আদি কৰি যিমান জীৱবিলাক যদি শুৱে আছে তেনেহ'লে আমাক জগাব কোনে কোনে জগাই ৰাখিছে হে ৰাম তুমি হে চৈতন্য সনাতন হ ৰাম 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 হৈচেতন নিউক নাথ য গায় আমাক জগোৱাজন হৈছে হে কৃষ্ণ তুমি মাত্ৰ চৈতন্যস্বৰূপ নৃত্য সত্য শুদ্ধ জ্ঞান অখণ্ডিত আবাৰ য'তেকৈ এইটো তোমাৰ বিনোদ ৰূপ চৰাচৰ মায়াৰ অকল্পিত বুলি কৈছে গোটেই জগতখন মায়াৰে আৱৰণ কৰি বিষ্ণু মায়া ভগৱন্তক লগাই ৰাখিছে আপোনাকো বিষ্ণু মায়া লগাই ৰাখিছে মোকো বিষ্ণু মায়া লগাই ৰাখিছে সেইকাৰণে আপুনি মই পাহৰি পাহৰি থাকোঁ কোন বিষ্ণু কি কথা কোনেও নাজানে জীৱই যেতিয়ালৈকে কৃষ্ণৰ চৰণ কমলত ঈশ্বৰ কৃষ্ণৰ চৰণত বিষ্ণুৰ চৰণত শৰণাপন্ন নহ'ব তেতিয়ালৈকে কিন্তু সেই মায়াৰ কবলৰ পৰা উঠিব নোৱাৰে বুলি